Good morning everyone. মই আজি Gauhati High Court JAA এক্সামৰ previous year question paper এখন analysis কৰিব লৈছো। ইয়াত first questionটো আছে which constitutional amendment introduced the goods and service tax GST in India. GST কথা কোনটো constitutional amendmentত introduce কৰা হৈছে? অপচন আছে 100, 101, 102, 103. ইয়াত answer হ'ব 101. একেখন ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট হয় 101 পৰা 106 এক্সামত আহি থাকে সেইটো কাৰণে মই ইয়াত দি দিছোঁ 101 Amendment Act 2016 introduced GST replacing multiple indirect taxes and establishing the GST Council এইটো কোৱেশ্যন আহিছিলে 101 Amendment Act খন কেতিয়া হৈছিলে 2016ত আৰু তাত GST ইন্ট্ৰোডিউস কৰা হৈছিলে আৰু multiple indirect taxes ৰিপ্লেস কৰা হৈছিলে and establishing the GST Council আৰু GST Council এখন establish কৰা হৈছিল 102nd Amendment Act 2018 ৰ হয় এখন granted constitutional status to the National Commission for Backward Classes NCBC কাৰণে এখন constitutional status grant কৰিছিলে 102nd Amendment Act 103rd Amendment Act 2019 provided for a 10% reservation for economically weaker sections EWS in education and jobs. Economically weaker section যেটো আছে তেওঁলোকৰ education আৰু জবৰ কাৰণে 10% reservation provide কৰা হৈছিলে 103rd Amendment Act 104th Amendment Act 2020 এইখনত extended reservation for SCs, STs and remove reserved seats for Anglo-Indians in legislature এটো কেতিয়াবা অহা দেখা যায় এংলো ইন্ডিয়ানছক কোনটো এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে ৰিমুভ কৰা হৈছিল তেওঁলোকৰ সিটটো 104th এমেণ্ডমেণ্ট এক্ট আৰু এক্সটেন্ডেড কৰিছিল এসসি এসটি যিখিনি ৰিজাৰ্ভেশন সিট হয় তেওঁলোকৰ সিটখিনি এক্সটেন্ডেড কৰা হৈছিল 105th এমেণ্ডমেণ্ট এক্ট 2021 এটো কোৱা হৈছে ৰিষ্ট'ৰ দ্য পাৱাৰ অফ ষ্টেট গভৰ্ণমেণ্টছ যিখিনি ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ হয় সেইখিনি ৰিষ্ট'ৰ্ড কৰা হৈছে টু ডিটাৰমাইন देयर ओन লিষ্ট অফ সোশিয়ালি এণ্ড এডুকেশনালি বেকৱাৰ্ড ক্লাसेছ মানে ডিটাৰমাইন কৰিব কাৰণে যিখিনি মানুহ আছে সোশিয়ালি আৰু এডুকেশনালি বেকৱাৰ্ড ক্লাছ তেওঁলোকক ডিটাৰমাইন কৰিব কাৰণে ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰখিনি ৰিষ্ট'ৰ্ড কৰা হৈছে আৰু 106 এমেণ্ডমেণ্ট এক্ট 2023 অনা হৈছিলে এটো provided for 1/3 reservation for women in the Lok Sabha state assemblies and Delhi assembly ইয়াত womenৰ ৰিজাৰ্ভেশনৰ কথা কোৱা হৈছে 1/3 মানে মেম্বাৰ যিখিনি womenৰ ৰিজাৰ্ভেশন হয় 1/3 ৰিজাৰ্ভ কৰিব যিখিনি লোক সভা ষ্টেট এছেম্বলি আৰু দিল্লী এছেম্বলিজত womenৰ মানে 1/3 ৰিজাৰ্ভেশন ৰাখিব এটো 106 এমেণ্ডমেণ্ট এক্ট হয় এটো অনা হৈছিল 2023 এটা ইম্পৰ্টেন্ট আছিল এমেণ্ডমেণ্ট এক্টখিনি এখিনি মনত ৰখাটো অতিকে প্ৰয়োজনীয় আৰু সেকেন্ড কোৱেশ্যনটো হৈছে which Indian state has the longest international border কোনখন ইণ্ডিয়ান ষ্টেটৰ লংগেষ্ট ইন্টাৰনেশ্যনেল বৰ্ডাৰ আছে ইয়াত অপচনত আছে ৰাজস্থান জম্মু এণ্ড কাশ্মীৰ ৱেষ্ট বেংগল উত্তৰ প্ৰদেশ ইয়াত সি অপচনটো হ'ব ৱেষ্ট বেংগল হ'ব ৱেষ্ট বেংগলে এখন মেপখনত চাওকচোন ৱেষ্ট বেংগলে আমাৰ বাংলাদেশ নেপাল আৰু ভুটানৰ লগত ইন্টাৰনেশ্যনেল বাউণ্ডাৰী শেয়াৰ কৰি আছে আৰু নৰ্থ ইষ্টৰ কাৰ লগত বাউণ্ডাৰী শেয়াৰ কৰিছে বুলি ক'লে কি হ'ব সিকিমৰ লগত কৰি আছে আৰু আমাৰ আসামৰ লগত কৰি আছে আৰু অকল ইণ্ডিয়ান ষ্টেট বুলি ক'লে বিহাৰ ঝাৰখণ্ড আৰু উৰিষ্যাৰ লগত ই বাউণ্ডাৰী শেয়াৰ কৰি আছে West Bengal has the longest international border among Indian states. এটোটো আমি কম পালোৱে it shares a long border mainly with Bangladesh and smaller stretches with Nepal and Bhutan. বাংলাদেশৰ লগতে নেপাল আৰু ভুটানৰ লগতো বাউণ্ডাৰী শেয়াৰ কৰি আছে Total international border length of West Bengal is about 2216 km which is the highest for any Indian state. গোটেই ইণ্ডিয়ান ষ্টেট কেইখনৰ ভিতৰত ইয়াতকৈ বেছি বাউণ্ডাৰী শেয়াৰ কৰিছে আৰু লেংথটো কিমান কৈছে ইয়াত 2216 কিলোমিটাৰ Jammu and Kashmir has a very long international border too but it is now a union territory not a state Jammu Kashmir long international border আছে কিন্তু এইখন ষ্টেট বুলি ক'লে এইখন নহব যদি ইউনিয়ন টেৰিটৰি হতে তেতিয়া আমি কি লিখিব লাগিব Jammu and Kashmir
এখন ষ্টেট নহয়, সেইটো কাৰণে এইটো অপশ্যনটোত যিটো ৱেষ্ট বেংগল আছে সেইটোৱে হ'ব। জম্মু কাশ্মীৰখন এখন ইউনিয়ন টেৰিটৰী হয়। 3 নম্বৰ কুৱেশ্যনটো হৈছে হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য এমেণ্ডমেণ্ট প্ৰচেছ। এমেণ্ডমেণ্ট প্ৰচেছটো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কোনটো আৰ্টিকলত আছে? অপশ্যন আছে আৰ্টিকল 368, আৰ্টিকল 356, আৰ্টিকল 370, আৰ্টিকল 352। ইয়াত এনচাৰ হ'ব আৰ্টিকল 368। আৰু বাকীকেইটা যিকেইটা অপশ্যনত আছে সেই আৰ্টিকল কেইটাও ইম্পৰ্টেণ্ট হয়। আৰ্টিকল 356, আৰ্টিকল 370, আৰ্টিকল 352। মই নেক্সট স্লাইডখনত এইকেইটাৰ বিষয়েও দি দিছোঁ। আৰ্টিকল 352 এইটো ইম্পৰ্টেণ্ট আৰ্টিকল হয় এটা। নেশ্যনেল ইমাৰ্জেঞ্চি অন দ্য গ্ৰাউণ্ড অফ ৱাৰ অৰ এক্সটাৰ্নেল এগ্ৰেছন অৰ আৰ্মড ৰেভিলিয়ন। এইটো যেতিয়া দেশত এক্সটাৰ্নেল এগ্ৰেছন বা আৰ্ম ৰেভিলিয়ন হয় তেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চি দিয়া হয়। আৰু এইটো আমাৰ ইণ্ডিয়াত 3বাৰ এতিয়ালৈকে ডিক্লেয়াৰ কৰা হৈছে। ফাৰ্ষ্ট 1962 ডিক্লেয়াৰ কৰিছে, যেতিয়া চাইনা ৱাৰ হৈছিলে সেইটো টাইমত ডিক্লেয়াৰ কৰা হৈছিলে। আৰু 1971 কৰা হৈছিলে যেতিয়া পাকিস্তান ৱাৰ হৈছিলে। এণ্ড 1975 যেতিয়া ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চেছ হৈছিলে তেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা হৈছিলে। টোটেল 3বাৰ এতিয়ালৈকে হৈছে। আৰু 1975 টাইমত আমাৰ PM আছিলে ইন্দিৰা গান্ধী। এয়া ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চৰ কাৰণে ডিক্লেয়াৰ কৰা হৈছিলে। আৰু আৰ্টিকল 356 এইটো ষ্টেট ইমাৰ্জেঞ্চি হয়। ষ্টেট ইমাৰ্জেঞ্চি অন দ্য গ্ৰাউণ্ড অফ ফেইলাৰ অফ কনষ্টিটিউশ্যনেল মেচিনাৰী ইন দ্য ষ্টেটছ। এইটো ষ্টেটত ডিক্লেয়াৰ কৰা হয় আৰ্টিকল 356। আৰু আৰ্টিকল 365 ফেইলাৰ টু কমপ্লাই উইথ দ্য ডাইৰেকশ্যনছ অফ দ্য চেণ্টাৰ। এইটো এটা ইম্পৰ্টেণ্ট আৰ্টিকল হয়। এইটো মনত নাথাকিলে আপোনালোকে আৰ্টিকল 356টোৰ 56টো উল্টাই 365 কৰি দিলে এইটো এনেকৈ মনত ৰাখিব। এইটোত মানে এনেকুৱা হয় যে ষ্টেট গভৰ্ণমেণ্টে যদি ইউনিয়ন গভৰ্ণমেণ্টৰ ডাইৰেকশ্যনক ফ'ল' নকৰাকৈ থাকে তেতিয়া ষ্টেট গভৰ্ণমেণ্টক মানে প্ৰেছিডেণ্টে ইম্প'জ কৰিব পাৰে। এইটো ইম্পৰ্টেণ্ট হয়। আৰু আৰ্টিকল 362ত কি কৈছে, সেইটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হয়। ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি অন দ্য গ্ৰাউণ্ড অফ থ্ৰেট টু দ্য ফাইনেন্সিয়েল ষ্টেবিলিটি অৰ ক্ৰেডিট অফ ইণ্ডিয়া। ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কিন্তু এতিয়ালৈকে ইণ্ডিয়াত এবাৰো মানে ডিক্লেয়াৰ কৰিব লগা হোৱা নাই। আৰ্টিকল 370 টেম্পৰেৰী প্ৰভিজনছ উইথ ৰেচপেক্ট টু দ্য ষ্টেট অফ জম্মু এণ্ড কাশ্মীৰ। এইটো জম্মু কাশ্মীৰৰ লগত ৰিলেটেড হয় আৰ্টিকলটো। এইটো বহুত ইম্পৰ্টেণ্ট। এইটো এক্সামত কেইবাবাৰো আহিছে এতিয়ালৈকে, ভালকৈ মনত ৰাখিব। 4 নম্বৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য অথৰ অফ দ্য ডিস্কভাৰী অফ ইণ্ডিয়া। দ্য ডিস্কভাৰী অফ ইণ্ডিয়াখনৰ বুকখনৰ অথৰ কোন সুধিছে। ইয়াত অপশ্যনত আছে মহাত্মা গান্ধী, ডক্টৰ BR আম্বেদকাৰ, জৱাহৰলাল নেহেৰু, ৰবীন্দ্ৰনাথ টেগোৰ। ইয়াত এনচাৰ হ'ব জৱাহৰলাল নেহেৰু। আৰু গোটেইকেইজনে লিখা ইম্পৰ্টেণ্ট বুকখিনি ইয়াত দি দিছোঁ মই। মহাত্মা গান্ধীৰ ইম্পৰ্টেণ্ট বুকখিনি হৈছে মাই এক্সপেৰিমেণ্টছ উইথ ট্ৰুথ, এইখন অট'বায়'গ্ৰাফি হয়। হিন্দ স্বৰাজ লিখিছিলে তেওঁ, কি টু হেল্থ, ট্ৰাষ্টিশ্বিপ, সত্যাগ্ৰহ ইন চাউথ আফ্ৰিকা, ইণ্ডিয়া অফ মাই ড্ৰিমছ। BR আম্বেদকাৰৰ ইম্পৰ্টেণ্ট বুকছ কেইখন হৈছে দ্য এনিহিলেশ্যন অফ কাষ্ট, দ্য প্ৰব্লেম অফ দ্য ৰুপী, হু ৱেৰ দ্য শূদ্ৰছ, বুদ্ধ অৰ কাৰ্ল মাৰ্কছ, দ্য বুদ্ধ এণ্ড হিজ ধামা। তেনেকৈ জৱাহৰলাল নেহেৰুৰ কেইখন ফাৰ্ষ্ট কুৱেশ্যনটো যিটো কুৱেশ্যন আছিলে সেইটোতো সুধিছিলেই, দ্য ডিস্কভাৰী অফ ইণ্ডিয়াটো পাইছে। গ্লিমছেছ অফ ৱৰ্ল্ড হিষ্ট্ৰী, টুৱাৰ্ডছ ফ্ৰীডম অট'বায়'গ্ৰাফি। এইখন দেখিছেনে জৱাহৰলাল নেহেৰুৰ অট'বায়'গ্ৰাফি হয়, টুৱাৰ্ড ফ্ৰীডম। লেটাৰ্ছ ফ্ৰম এ ফাদাৰ টু হিজ ডাটাৰ, এ বাঞ্চ অফ অল্ড লেটাৰ্ছ, দ্য ইউনিটি অফ ইণ্ডিয়া। ৰবীন্দ্ৰনাথ টেগোৰৰ তেনেকৈ গীতাঞ্জলি এইখনো আহিছে এক্সামত বহুতবাৰ। দ্য হোম এণ্ড দ্য ৱৰ্ল্ড, কাবুলীৱালা, গীতা বিতান, গোৰা, শেষেৰ কবিতা, দ্য পোষ্ট অফিচ। গোটেইকেইখনেই ইম্পৰ্টেণ্ট হয়, এইখিনি ৰিভাইজ কৰিব পঢ়ি। 5 নম্বৰ কুৱেশ্যনটো হৈছে দ্য হেডকোৱাৰ্টাৰ্ছ অফ দ্য ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড ইজ লোকেটেড ইন। এতিয়া ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ হেডকোৱাৰ্টাৰ ক'ত সুধিছে। ইয়াত অপশ্যনত আছে জেনেভা, নিউয়ৰ্ক, লণ্ডন, ৱাশ্বিংটন DC। ইয়াৰ এনচাৰ হ'ব ৱাশ্বিংটন DC। এতিয়া আমি এইটো জানিব লাগিব যে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড হয় কি। ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডটো এটা এনেকুৱা মানে ফাইনেন্সিয়েল এজেঞ্চি হয়। এতিয়া ইয়াত মেম্বাৰ কাণ্ট্ৰি মানে থাকে, সেই টোটেল কিমানখন মেম্বাৰ কাণ্ট্ৰি আছে, 190খন মেম্বাৰ কাণ্ট্ৰি আছে। আৰু এই মানে মনিটাৰী ফাণ্ডটো ইয়াৰ জৰিয়তে ইয়াত মানে ইণ্টাৰনেশ্যনেল যিখিনি ট্ৰেড হয়
সেইখিনি ফেচিলিটেট কৰা হয় আৰু গোটেই ৱৰ্ল্ডত যিটো ফাইনেন্সিয়েল ষ্টেবিলিটি মানে মেইনটেইন হৈ আছেনে নাই সেইটো চেক কৰে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে। আৰু ইয়াৰ হেডকোৱাৰ্টাৰ এতিয়া ক'ত আছে বুলি ক'লে আমি ৱাশ্বিংটন DC লিখিব লাগিব। আৰু তেনেকৈ কিছুমান হেডকোৱাৰ্টাৰ মই দিছোঁ, ইম্পৰ্টেণ্ট হয় এইখিনিও। ৱৰ্ল্ড বেংক গ্ৰুপৰ হেডকোৱাৰ্টাৰ ক'ত আছে বুলি ক'লে কি হ'ব, USA-ত আছে, ৱাশ্বিংটন DC USA-ত আছে। বেংক ফৰ ইণ্টাৰনেশ্যনেল ছেটেলমেণ্টছ BIS ইয়াৰ হেডকোৱাৰ্টাৰ বেছেল ছুইজাৰলেণ্ডত আছে। আৰু এইখিনি BIS-টো ফুল ফৰ্ম কেতিয়াবা আহি যাব পাৰে, বেংক ফৰ ইণ্টাৰনেশ্যনেল ছেটেলমেণ্টছ হয়। তেনেকৈ যিখিনি ব্ৰেকেটত আছে সেইখিনি মানে ফুল ফৰ্মখিনিও কেতিয়াবা অহা দেখা যায়, সেইটো কাৰণে মই ব্ৰেকেটত শ্বৰ্টকৈ এনেকৈ দি দিছোঁ। ফাইনেন্সিয়েল ষ্টেবিলিটি ব'ৰ্ড FSBৰ হেডকোৱাৰ্টাৰ বেছেল ছুইজাৰলেণ্ডত আছে। অৰ্গেনাইজেশ্যন ফৰ ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্ট OECD এইটোৰ হেডকোৱাৰ্টাৰ ক'ত আছে, পেৰিছ ফ্ৰেন্সত। এছিয়ান ডেভেলপমেণ্ট বেংক তেনেকৈ এইটোৰ হেডকোৱাৰ্টাৰ আছে মেনিলা ফিলিপাইনছত। নিউ ডেভেলপমেণ্ট বেংক ব্ৰিক্স বেংকৰ চাংঘাই চাইনাত আছে। এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট বেংক AIIB তাৰ হেডকোৱাৰ্টাৰ আছে ক'ত, বেইজিং চাইনাত। ইণ্টাৰ আমেৰিকান ডেভেলপমেণ্ট বেংক IDB তাৰ হেডকোৱাৰ্টাৰ আছে ৱাশ্বিংটন DC USA-ত। ইউৰোপীয়ান ইনভেষ্টমেণ্ট বেংকৰ তেনেকৈ EIBৰ হেডকোৱাৰ্টাৰ আছে লাক্সেমবাৰ্গ। ইউৰোপীয়ান বেংক ফৰ ৰিকনষ্ট্ৰাকশ্যন এণ্ড ডেভেলপমেণ্ট EBRD তাৰ হেডকোৱাৰ্টাৰ আছে লণ্ডন ইউনাইটেড কিংডম। EAF ডেভেলপমেণ্ট বেংক অফ লেটিন আমেৰিকা ইয়াৰ হেডকোৱাৰ্টাৰ আছে কাৰাকাছ ভেনিজুৱেলা। নৰ্ডিক ইনভেষ্টমেণ্ট বেংক NIB ইয়াৰ হেডকোৱাৰ্টাৰ আছে হেলচিংকি ফিনলেণ্ড। আদাৰ মনিটাৰী এফিলিয়েটেড ইনষ্টিটিউশ্যনছত ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন, এইটো ছুইফ্ট বুলি কয়। ছুইফ্টৰ ফুল ফৰ্মটো কি হয়, ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন। ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে, লাহাল বেলজিয়াম। 6 নম্বৰ কুৱেশ্যনটো হৈছে দ্য কিয়োটো প্ৰট'কল ইজ ৰিলেটেড টু। কিয়োটো প্ৰট'কলটো কিহৰ লগত ৰিলেটেড হয় সুধিছে, নিউক্লিয়াৰ ডিছআৰ্মমেণ্ট, এয়াৰ ট্ৰাফিক ৰেগুলেশ্যন, ক্লাইমেট চেঞ্জ, ৱাটাৰ ৰিচোৰ্চ মেনেজমেণ্ট। ইয়াৰ এনচাৰ হ'ব ক্লাইমেট চেঞ্জ। এইটো ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড হয়। দ্য কিয়োটো প্ৰট'কল ৱাজ এন ইণ্টাৰনেশ্যনেল ক্লাইমেট চেঞ্জ ট্ৰিটি এইমড এট কাটিং গ্ৰীণহাউছ গেছ এমিছনছ। মানে গ্ৰীণহাউছ গেছ যিবিলাক আছে সেইবিলাক কমাবৰ কাৰণে কিয়োটো প্ৰট'কল এটা ইণ্টাৰনেশ্যনেল ক্লাইমেট ট্ৰিটি কৰিছিলে। আৰু এইটো এডপ্ট হৈছিলে কেতিয়া, 1997ত। আৰু ক'ত হৈছিলে বুলি ক'লে, কিয়োটো জাপানত। ইন ফ'ৰ্চ 2005 to 2020। এডপ্টেড মানে 1997তে হৈ গ'ল, কিন্তু যেতিয়া মানে ইউজ কৰা হৈছিলে এইটো ইন ফ'ৰ্চত আহিছিলে 2005ৰ পৰা 2020 ভিতৰত। ফাৰ্ষ্ট কমিটমেণ্ট পিৰিয়ড 2008 to 2012, ছেকেণ্ড 2013 to 2020। এইটো ইমান ইম্পৰ্টেণ্ট নহয়, এডপ্টেড হোৱাটো কেতিয়াবা আহে। আৰু আণ্ডাৰ দ্য UN ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ, UNFCCৰ আণ্ডাৰত এইটো ট্ৰিটি কৰা হৈছিলে। ইট ৱাজ দ্য ফাৰ্ষ্ট লিগেলি বাইণ্ডিং এগ্ৰিমেণ্ট ডেট ৰিকুৱাৰ্ড কাণ্ট্ৰিজ টু ৰিডিউচ এমিছন। এইটো ফাৰ্ষ্ট লিগেলি বাইণ্ডিং এগ্ৰিমেণ্ট হয়, মানে এগ্ৰিমেণ্ট আছিলে যিটোৰ দ্বাৰা যিখিনি গ্ৰীণহাউছ এমিছনছ হয়, গেছ এমিছনছ, সেইখিনি ৰিডিউচ কৰিছিলে। আৰু সেইখিনি কাণ্ট্ৰিবিলাকত মানে ৰিডিউচ কৰা হৈছিলে এই এগ্ৰিমেণ্টটোৰ জৰিয়তে। টাৰ্গেটছ এপ্লাইড মেইনলি টু ডেভেলপড ইণ্ডাষ্ট্ৰিয়েলাইজড কাণ্ট্ৰিজ বেছড অন দ্য আইডিয়া ডেট দে ৱেৰ হিষ্টৰিকেলি ৰেছপনচিবল ফৰ মষ্ট এমিছনছ। কভাৰ্ড গেছেছ লাইক কাৰ্বন ডাই অক্সাইড, মিথেন, নাইট্ৰাছ অক্সাইড এণ্ড আদাৰ্ছ। এইবিলাকতো গ্ৰীণহাউছ গেছ হয়, কাৰ্বন ডাই অক্সাইড, মিথেন, নাইট্ৰাছ অক্সাইড, তেনেকৈ ৱাটাৰ ভেপৰ, তেনেকুৱা কিছুমান গেছ আছে যিবিলাকে গ্ৰীণহাউছ গেছ বুলি কয়। আৰু সেইবিলাকৰ এমিছনছখিনি কমাবৰ কাৰণে এই কিয়োটো প্ৰট'কল বুলি এটা ট্ৰিটি কৰা হৈছিলে, আৰু এইটো ইণ্টাৰনেশ্যনেল ক্লাইমেট ট্ৰিটি হয়। 7 নম্বৰ কুৱেশ্যনটো হৈছে দ্য টাৰ্ম 5G ইন টেলিকমিউনিকেশ্যনছ ৰেফাৰ্ছ টু। 5G টেলিকমিউনিকেশ্যনছটোৱে কি বুজায়, 5 গিগাবাইটছ, 5th জেনেৰেশ্যন মোবাইল নেটৱৰ্ক, 5 গ্ল'বেল ষ্টেণ্ডাৰ্ডছ, 5 গভৰ্ণমেণ্ট প্ৰট'কলছ। এইটো এনচাৰ হৈছে 5th জেনেৰেশ্যন মোবাইল নেটৱৰ্ক। মানে 5G মানে কি হয়, 5th জেনেৰেশ্যন মোবাইল নেটৱৰ্ক। আমি 5G কৰি থাকোঁ ন, সেইটো মানে আচলতে 5th জেনেৰেশ্যন মোবাইল নেটৱৰ্ক হয়। 8 নম্বৰ কুৱেশ্যনটো হৈছে দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ ইজ লোকেটেড। এইটো কোৰ্টৰ এক্সাম, যিহেতু কোৰ্টৰ ৰিলেটেড কিছুমান কুৱেশ্যন চাই গ'লে আমি ভাল হয়। ইয়াত ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ ক'ত লোকেটেড হয় সুধিছে। অপশ্যনত আছে জেনেভা, পেৰিছ, দ্য হেগ, ভিয়েনা। এনচাৰ হ'ব দ্য হেগ।
তেনেকৈ কিছুমান ICJ বিষয়ে মই অলপ ইয়াত দিছোঁ আৰু কিছুমান তেনেকুৱা ৰিলেটেড কোৰ্টৰ ৰিলেটেড হেডকোৱাৰ্টাৰ্ছ থাকিব পাৰে, সেইখিনিও চাই যাব। The International Court of Justice ICJ is the principal judicial organ of the United Nations. এইটো এটা প্ৰিন্সিপাল জুডিচিয়েল অৰ্গেন হয় ইউনাইটেড নেশ্যনছৰ। Think of it as the UN's top court for disputes between countries. কাণ্ট্ৰিজৰ মাজত কেতিয়াবা ডিছপিউট হ'লে ই মানে ছল্ভ কৰে। Based in The Hague, Netherlands, আৰু ফাউণ্ডেড কেতিয়া হৈছিলে 1945ত হৈছিলে। Started work in 1946, এবছৰৰ পাছত কাম ষ্টাৰ্ট হৈছিলে। Judges 15 আছিলে, elected for 9-year term, 9 বছৰৰ কাৰণে ইলেক্টেড কৰা হৈছিলে। Who can appear, কোন এপিয়াৰ হ'ব পাৰে? States only, not individuals or companies, অকল ষ্টেটছে এপিয়াৰ হ'ব পাৰে। What the ICJ does, ICJৰ কাম কি হয়? Settles legal disputes between states, ষ্টেটছৰ মাজত যেতিয়া কিছুমান ডিছপিউট হয়, লিগেল ডিছপিউট হয়, সেইখিনি ছেটেল কৰিবৰ কাৰণে ICJ কাম কৰে। আৰু যেনেকৈ এক্সাম্পল বৰ্ডাৰ ডিছপিউটছ হ'ব পাৰে বা ট্ৰিটি ইণ্টাৰপ্ৰিটেশ্যন, ডিপ্ল'মেটিক ৰিলেশ্যন, তেনেকুৱা প্ৰব্লেমখিনি মানে ছেটেল কৰিবৰ কাৰণে ICJ কাম কৰে। Gives advisory opinions, কিছুমান advisory opinionsও দিয়ে। Legal advice requested by UN organs and specialized agencies, not binding but influential। এইখিনি এবাৰ চকু ফুৰাই গ'লে ভাল হয়। ক'ত হেডকোৱাৰ্টাৰ ক'ত আছে বা লোকেটেড ক'ত হয় আৰু কেতিয়া ফাউণ্ডেড হৈছিলে, কাম কেতিয়া ষ্টাৰ্ট কৰিছিলে, এইটো 1946 এবছৰ পাছত কৰা হৈছিলে, আৰু জাজ কেইজন থাকিব পাৰে, তেনেকুৱাখিনি অলপ ইম্পৰ্টেণ্ট হয়। 9 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু উইন এ নবেল প্ৰাইজ। ফাৰ্ষ্ট কোনগৰাকী মহিলাই নবেল প্ৰাইজ পাইছিলে? অপশ্যনত আছে বাৰ্বাৰা মেকক্লিনটক, মেৰী কিউৰী, ৰজালিন ফ্ৰেংকলিন, ডৰথি হপকিন। এনচাৰ হ'ব মেৰী কিউৰী। She won the Nobel Prize in Physics in 1903, তেওঁ নবেল প্ৰাইজ ফিজিক্সত পাইছিলে কেতিয়া? 1903 চনত। শ্বেয়াৰ্ড উইথ পেৰী কিউৰী এণ্ড হেনৰী বেকৱেৰেল, এওঁলোকৰ লগত শ্বেয়াৰ হৈছিলে, মানে এওঁলোকেও পাইছিলে, পেৰী কিউৰী আৰু হেনৰী বেকৱেৰেল তেওঁ লগতে পাইছিলে। ফৰ দেয়াৰ ৰিচাৰ্চ অন ৰেডিয়েশ্যন, তেওঁলোকে কিহৰ ওপৰত ৰিচাৰ্চ কৰি, মানে ফিজিক্সৰে হয়তো, ৰেডিয়েশ্যনৰ ওপৰত ৰিচাৰ্চ কৰি তেওঁলোকে নবেল প্ৰাইজ পাইছিলে 1903 চনত। আৰু লেটাৰ চি বিকেম ইভেন মোৰ হিষ্টৰিক বাই উইনিং এ ছেকেণ্ড নবেল প্ৰাইজ, দ্য নবেল প্ৰাইজ ইন কেমেষ্ট্ৰি ইন 1911, মেকিং হাৰ দ্য ফাৰ্ষ্ট পাৰ্চন এভাৰ টু উইন নবেল প্ৰাইজেছ ইন 2 ডিফাৰেণ্ট চাইণ্টিফিক ফিল্ডছ। আৰু তেওঁ ছেকেণ্ড টাইমো নবেল প্ৰাইজ পাইছিলে, কিন্তু বেলেগ এটা ছাবজেক্ট, এইটো কেমেষ্ট্ৰিত পাইছিলে 1911ত। ফাৰ্ষ্টটো পাইছিলে 1903 আৰু ছেকেণ্ডটো কেমেষ্ট্ৰি ছাবজেক্টত পাইছিলে তেওঁ, সেইটো 1911ত পাইছিলে। দুবাৰকৈ দুটা বেলেগ বেলেগ ছাবজেক্টত নবেল প্ৰাইজ পোৱা তেওঁ এগৰাকী ফাৰ্ষ্ট মহিলা। হুইচ ইণ্ডিয়ান চাইণ্টিষ্ট ইজ ন'ন এজ দ্য মিছাইল মেন অফ ইণ্ডিয়া, কোনগৰাকী চাইণ্টিষ্টক মিছাইল মেন অফ ইণ্ডিয়া বুলি কয়? অপশ্যনত আছে হোমী ভাবা, APJ আব্দুল কালাম, বিক্ৰম চাৰাভাই, CV ৰমন। এইটো আমি জানোৱেই চাগে সকলোৱে। এনচাৰ হ'ব APJ আব্দুল কালাম। এই গোটেইকেইজন চাইণ্টিষ্টে মানে ইম্পৰ্টেণ্ট হয়, সেইটো কাৰণে মই তেওঁলোকৰ বিষয়ে অলপ দি দিছোঁ। হোমী জাহাংগীৰ ভাবা, তেওঁৰ জন্ম 1909 আৰু মৃত্যু 1966ত হৈছিলে। ৱাজ এন ইণ্ডিয়ান নিউক্লিয়াৰ ফিজিচিষ্ট, অফেন কল্ড দ্য ফাদাৰ অফ ইণ্ডিয়াছ নিউক্লিয়াৰ প্ৰগ্ৰেম। তেওঁক হোমী জাহাংগীৰ ভাবাক কি বুলি কোৱা হয়? ফাদাৰ অফ ইণ্ডিয়াছ নিউক্লিয়াৰ প্ৰগ্ৰেম। এনেকুৱা আহি যাব পাৰে কুৱেশ্যন, ফাদাৰ অফ ইণ্ডিয়াছ নিউক্লিয়াৰ প্ৰগ্ৰেম বুলি কাক কোৱা হয়? হোমী জাহাংগীৰ ভাবা। হিয়াৰ ইজ এ ক্লিয়াৰ অভাৰভিউ, তেওঁ ফিল্ড কিহৰ আছিলে? নিউক্লিয়াৰ ফিজিক্স, কছমিক ৰেজ। মেজৰ কণ্ট্ৰিবিউশ্যন আছিলে তেওঁ, ফাউণ্ডেড এণ্ড লেড ইণ্ডিয়াছ নিউক্লিয়াৰ ৰিচাৰ্চ প্ৰগ্ৰেম। কি ইনষ্টিটিউশ্যনছ ফাউণ্ডেড? টাটা ইনষ্টিটিউট অফ ফাণ্ডামেণ্টেল ৰিচাৰ্চ TIFR ইন 1945। এটমিক এনাৰ্জি কমিশ্যন অফ ইণ্ডিয়া ফাৰ্ষ্ট চেয়াৰমেন আছিলে তেওঁ। চাইণ্টিফিক ৱৰ্ক কি আছিলে তেওঁ? ন'ন ফৰ দ্য ভাবা স্কেটাৰিং থিয়ৰী, ইলেক্ট্ৰন পজিট্ৰন ইণ্টাৰেকশ্যনছ, ইম্পৰ্টেণ্ট ৰিচাৰ্চ অন কছমিক ৰেজ। ইয়াত ইম্পৰ্টেণ্ট ফাদাৰ অফ ইণ্ডিয়াছ নিউক্লিয়াৰ প্ৰগ্ৰেম বুলি কোৱা হয় তেওঁক। আৰু তেওঁ কোনটো ফিল্ডৰ আছিলে? ফিজিক্সৰ আছিলে, নিউক্লিয়াৰ ফিজিক্স আৰু কছমিক ৰেজ। আৰু তেওঁ কণ্ট্ৰিবিউশ্যনখিনিও, যিখিনি ইনষ্টিটিউট ফাউণ্ডেড কৰিছিলে সেইখিনিও ইম্পৰ্টেণ্ট হয়।
TIFR আৰু এটমিক এনাৰ্জি কমিশ্যন অফ ইণ্ডিয়া আৰু চাইণ্টিফিক ৱৰ্কখিনিও এইখিনি ইম্পৰ্টেণ্ট নন ফৰ দ্য ভাবা স্কেটাৰিং থিয়ৰী আৰু ইম্পৰ্টেণ্ট ৰিচাৰ্চ অন কছমিক ৰেজ। এতিয়া APJ আব্দুল কালামৰ বিষয়ে চাওঁ। APJ আব্দুল কালামৰ জন্ম 1931 আৰু মৃত্যু 2015 হৈছিলে। ৱাজ ওৱান অফ ইণ্ডিয়াজ মষ্ট ৰেচপেক্টেড চাইণ্টিষ্ট এণ্ড লিডাৰ্ছ আছিলে তেওঁ। হু হি ৱাজ, তেওঁ এতিয়া ফুল ফৰ্মটো কি হয়, আবুল পাকিৰ জৈনুল আব্দিন আব্দুল কালাম, আৰু তেওঁ কি বুলি জনা যায়, ন'ন এজ মিছাইল মেন অফ ইণ্ডিয়া বুলি কোৱা হয়। আৰু তেওঁ জন্ম হৈছিলে বৰ্ণ ইন ৰামেশ্বৰম, তামিলনাডুত জন্ম হৈছিলে। তেওঁ প্ৰফেশ্যন আছিলে এৰ'স্পেচ চাইণ্টিষ্ট, টিচাৰ, অথৰ। আৰু তেওঁ ৰোল কৰিছিলে 11 প্ৰেছিডেণ্ট অফ ইণ্ডিয়া। তেওঁ 2002ৰ পৰা 2007লৈকে প্ৰেছিডেণ্ট আছিলে ইণ্ডিয়াৰ। কেই নম্বৰজন আছিলে বুলি ক'লে 11 নম্বৰ। কি কণ্ট্ৰিবিউশ্যনছ প্লেড এ মেজৰ ৰোল ইন ইণ্ডিয়া স্পেচ এণ্ড মিছাইল প্ৰগ্ৰেম। ISRO, ইছৰ' আৰু DRDOত তেওঁ স্পেচ এণ্ড মিছাইল প্ৰগ্ৰেমত মেজৰ ৰোল কৰিছিলে। লিড ডেভেলপমেণ্ট অফ মিছাইলছ লাইক অগ্নি এণ্ড পৃথ্বী, এইখিনি কি কণ্ট্ৰিবিউশ্যনছখিনি অলপ ইম্পৰ্টেণ্ট। কণ্ট্ৰিবিউটেড টু ইণ্ডিয়াছ 1998 নিউক্লিয়াৰ টেষ্ট। ষ্ট্ৰং এডভকেট ফৰ ছায়েন্স এডুকেশ্যন এণ্ড ইউথ এম্পাৱাৰমেণ্ট। আৰু তেওঁ বুকছ আছিলে ইম্পৰ্টেণ্ট বুকছ কি কি, উইংছ অফ ফায়াৰ যিখন অট'বায়'গ্ৰাফি হয় তেওঁৰ, ইগনাইটেড মাইণ্ডছ ইণ্ডিয়া 2020। এইখিনি ইম্পৰ্টেণ্ট, যিখিনি হাইলাইট কৰা আছে সেইখিনি ভালকৈ চাব। বিক্ৰম চাৰাভাই, তেওঁ 1919ত জন্ম হৈছিলে আৰু মৃত্যু হৈছিলে 1971ত। ৱাজ এন ইণ্ডিয়ান চাইণ্টিষ্ট এণ্ড ভিজনেৰী লিডাৰ ৱাইডলি ন'ন এজ দ্য ফাদাৰ অফ ইণ্ডিয়া স্পেচ প্ৰগ্ৰেম। এওঁক কি বুলি জনা যায়, ফাদাৰ অফ ইণ্ডিয়া স্পেচ প্ৰগ্ৰেম। ফাউণ্ডেড দ্য ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইন 1969। প্লেড এ মেজৰ ৰোল ইন এষ্টাব্লিছিং ইনষ্টিটিউশ্যনছ লাইক, কি এষ্টাব্লিছ কৰিছিলে তেওঁ, কিছুমান ইনষ্টিটিউশ্যনছ এষ্টাব্লিছ কৰিছিলে, মানে তাত ৰোল আছে তেওঁ। সেইখিনি হৈছে ফিজিকেল ৰিচাৰ্চ লেবৰেটৰী PRL আহমেদাবাদত আছে, ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIM আহমেদাবাদৰ, আৰু ছাৰ্ভড এজ চেয়াৰমেন অফ দ্য ইণ্ডিয়ান এটমিক এনাৰ্জি কমিশ্যন আফটাৰ হোমী ভাবা। হোমী ভাবাৰ পাছত তেওঁ চেয়াৰমেন আছিলে ইণ্ডিয়ান এটমিক এনাৰ্জি কমিশ্যনৰ, তেওঁ চেয়াৰমেন হিচাপে কাম কৰিছিলে তাত। এৱাৰ্ডেড দ্য পদ্মভূষণ, পদ্মভূষণ কেতিয়া পাইছিলে 1966ত, এণ্ড পদ্মবিভূষণ পাইছিলে পষ্টুমাছলি 1972ত, মানে মৃত্যুৰ পাছত তেওঁ পদ্মবিভূষণ পাইছিলে, কিন্তু মৃত্যুৰ আগতে পদ্মভূষণ পাইছিলে, আৰু পদ্মবিভূষণ পষ্টুমাছলি 1972ত পাইছিলে। CV ৰমন, তেওঁ ফুল ফৰ্মটো হৈছে, ফুল নামটো ছাৰ চন্দ্ৰশেখৰ ভেংকটা ৰমন, ৱাজ এ ফেমাছ ইণ্ডিয়ান ফিজিচিষ্ট। ফিল্ড তেওঁ ফিজিক্সৰ হয়, লাইট স্কেটাৰ্ড। মেজৰ ডিস্কভাৰী কিহৰ ওপৰত কৰিছিলে, ৰমন ইফেক্ট 1928। এইটো কাৰণে আমাৰ নেশ্যনেল ছায়েন্স ডেও ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় 28 ফেব্ৰুৱাৰীত, এইটো লিখিছোঁ মই তলত। নবেল প্ৰাইজ পাইছিলে ফিজিক্সত 1930, ফাৰ্ষ্ট এছিয়ান টু উইন এ নবেল প্ৰাইজ ইন ছায়েন্স। 1930ত তেওঁ ফাৰ্ষ্ট এছিয়ান আছিলে যিজনে নবেল প্ৰাইজ পাইছিলে ছায়েন্সত। কণ্ট্ৰিবিউশ্যনছ এণ্ড অনাৰ্ছ কি আছিলে, ফাউণ্ডেড দ্য ইণ্ডিয়ান একাডেমি অফ ছায়েন্সেছ, ফাৰ্ষ্ট ডাইৰেক্টৰ অফ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স IISCৰ ফাৰ্ষ্ট ডাইৰেক্টৰ আছিলে, যিখন বেংগলোৰত আছে। এৱাৰ্ডেড ভাৰত ৰত্ন, ইণ্ডিয়াছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, যিটো ভাৰত ৰত্ন হয়, সেইটো কেতিয়া পাইছিলে, ইন 1954। নেশ্যনেল ছায়েন্স ডে 28 ফেব্ৰুৱাৰী ইন ইণ্ডিয়া চেলিব্ৰেটছ হিজ ডিস্কভাৰী। তেওঁ ৰমন ইফেক্ট ডিস্কভাৰীৰ কাৰণে নেশ্যনেল ছায়েন্স ডে আমাৰ চেলিব্ৰেট কৰা হয়, এইটো 28 ফেব্ৰুৱাৰীত চেলিব্ৰেট কৰা হয়। এইখিনি গোটেইখিনি ইম্পৰ্টেণ্ট কথাই আছিলে, এবাৰ পঢ়িলে আপোনালোকৰ মনত ৰ'ব। মই PDF-টো দি দিম, গোটেই ভিডিঅ'টো ভালদৰে কমপ্লিটকৈ চাব, নিশ্চয় আপোনালোকৰ লাভ হ'ব। আজিলৈ ধন্যবাদ।